ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ নিৰাপত্তাত ভয়ংকৰ সুৰুঙা। ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত বন্দী খালিস্তানৰ সমৰ্থক অমৃতপাল সিঙৰ কোঠাত আপত্তিজনক সামগ্ৰী। উদ্ধাৰ হৈছিল চিম কাৰ্ড থকা এটা স্মাৰ্টফোন, কীবোৰ্ড থকা এটা টিভি ৰিমোট, এটা কীপেড ফোন, এটা স্পাই কেম পেইন, পেন ড্ৰাইভ, ব্লুটুথ হেডফোন আৰু স্পীকাৰৰ লগতে এটা স্মাৰ্ট ৱাচ। যোৱা 17 ফেব্ৰুৱাৰীত এই সামগ্ৰীখিনি উদ্ধাৰ হোৱাৰ পিছতেই হাহাকাৰ লাগিছিল অসম আৰক্ষীত। খোদ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হৈ নিৰাপত্তাৰ দিশটো পৰ্যালোচনা কৰিছিল। ঘটনা সন্দৰ্ভত এক গোচৰ পঞ্জীয়ন কৰিছিল ডিব্ৰুগড় আৰক্ষীয়ে। উক্ত গোচৰৰ ভিত্তিতেই বৃহস্পতিবাৰে নিশা আৰক্ষীয়ে কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক নৃপেন দাসক গ্ৰেপ্তাৰ কৰে। তেওঁৰ বিৰুদ্ধে আৰোপ কৰা হৈছে বেআইনী কাৰ্যকলাপ প্ৰতিৰোধ আইনৰ 13(1)(খ) আৰু অসম কাৰাগাৰ আইনৰ 75 ধাৰা। শুকুৰবাৰে জিলা আৰক্ষী অধীক্ষকে সংবাদমেলযোগে সমগ্ৰ ঘটনাত কাৰাগাৰ অধীক্ষক নৃপেন দাস জড়িত থকাৰ কথা উল্লেখ কৰে। আমাৰ জেইলৰ ভিতৰতে ইলেক্ট্ৰনিক ইকুইপমেণ্ট আৰু কিবা কিবা বস্তু পাইছে যেতিয়া সিজ কৰা হৈছে। সেইটো কেছত আমি ইনভেষ্টিগেশ্যন আগবঢ়াৰ পিছত আমি গম পাইছোঁ কি তাতে কোনো কলিউজন আছিলে জেইল সুপ্ৰিণ্টেণ্ট আৰু ষ্টাফৰ লগতে উইথ এন এছ এ ডিটিউনিছ আৰু তেখেতক যি ইলেক্ট্ৰনিক আৰু চেঞ্চিটিভ মেটেৰিয়েল যি প্ৰভাইড কৰা হৈছে তো ইট ইজ এ ডিফিকাল্ট চিচুৱেশ্যন কিয়কি সেই ৰিচ আৰু একচেছ বহুত বেছি হৈ যাব। তো সেইকাৰণতে আমি ইলেক্ট্ৰনিক এভিডেন্সেছৰ লগত যিখিনি মানে মোবাইল ডেটা এক্সট্ৰেকশ্যন কৰা হৈছে আৰু কিবা কিবা ডিজিটেল এভিডেন্স আমি যি পাইছোঁ সেই পোৱাৰ পিছত আমি এটা নতুন কেছ এইটো লৈ তেখেতক মানে কালি আৰেষ্ট কৰিছোঁ। আটক নৃপেন দাসক বৰ্তমান ডিব্ৰুগড় সদৰ থানাত জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জীৱ আৰু উমা শংকৰৰ সৈতে ডিব্ৰুগড়ৰ পৰা দেৱজিৎ চুটিয়াৰ ৰিপৰ্ট প্ৰতিদিন টাইম।